উৎকোচ বিচাৰিছে নেকি যদি আপোনাৰ পৰা উৎকোচ বিচাৰিছে তেনেহলে লগে লগে আপুনি কমপ্লেইন কৰিব পাৰিব সরকারে কেইটামান হেল্পলাইন নম্বৰ মুকলি কৰিছে লগতে ইমেইল আইডি মুকলি কৰা হৈছে আপুনি ফোন জোকে জনাব পাৰে আপুনি এছএমএছ বার্তা জোকে জনাব পাৰে অথবা আপুনি ইমেইল কৰিব পাৰে লৈ আহিছো আপডেট কেনেকৈ আপুনি কমপ্লেইন কৰিব পাৰিব আপোনাৰ পৰা যদি উৎকোচ বিচাৰিছে সরকারী বিষয়াই আপোনাৰ পৰা কোনো সরকারী বিষয়াই উৎকোচ বিচাৰিছে নেকি যদিহে বিচাৰিছে তেনেহলে আপুনি হাতাবলি বহি নাথাকিব আপুনি কমপ্লেইন কৰক মাটিবাৰীৰ কামকাজক লৈ কোনো বিষয়াই যদি উৎকোচ বিচাৰিছে তেনেহলে আপুনি কমপ্লেইন কৰিব পাৰিব দ্বিতীয়ৰ কাৰ্যালয়ত অথবা অন্য কোনো সরকারী কাৰ্যালয়ত আপোনাৰ পৰা যদি উৎকোচ বিচাৰে উৎকোচ বিচৰা লোকসকলক আপুনি মনত ৰাখক আৰু সাৱধানে এই নম্বৰবোৰত আপুনি কমপ্লেইন কৰক উৎকোচ কাণ্ডৰ বিৰুদ্ধে চৰকাৰে মুকলি কৰিছে বহুকেইটা হেল্পলাইন নম্বৰ আৰু এইসমূহ নম্বৰ আপুনি মনত ৰাখক এতিয়াই নোট কৰি লওক আমি স্ক্ৰীণত দেখুৱাব বিচাৰিম বিশেষকৈ এটা নম্বৰ যিকোনো দুৰ্নীতি দেখিলেই তাৎক্ষণিকভাৱে আপুনি যোগাযোগ কৰিব পাৰিব এই নম্বৰত দুৰ্নীতি নিৰীক্ষণ আৰু নিবাৰণ সঞ্চালকালয়ে ইতিমধ্যে মুকলি কৰিছে বিশেষ কেইটামান নম্বৰ যিকেইটা নম্বৰত আপুনি ফোন কৰিব পাৰিব 6026901243 টোল ফ্ৰী নম্বৰ 1800-3453-767 অথবা নিয়ন্ত্ৰণ কক্ষ 0361-246-2295 অথবা আৰক্ষী অধীক্ষকৰ নম্বৰ 6026903481-6026948 নম্বৰ কেইটা মনত ৰাখক অতিৰিক্ত আৰক্ষীৰ নম্বৰ 6026903418 অথবা আপুনি ইমেইলো কৰিব পাৰিব ইমেইলত আপুনি লিখিব পাৰিব ইমেইল বাৰ্তা complaints.vac@gmail.com ইয়াত আপুনি কমপ্লেইন কৰিব পাৰিব অথবা টুইটাৰ হেণ্ডেলত গৈ আপুনি এই বিশেষ টুইটাৰ হেণ্ডেলটোত গৈ টুইট কৰিব পাৰিব টেগ কৰিব পাৰিব এই টুইটাৰ হেণ্ডেলক আপোনাৰ পৰা কোনো চৰকাৰী বিষয়াই যদি উৎকোচ বিচাৰে তেনেহ'লে আপুনি লগে লগে কমপ্লেইন কৰিব পাৰিব বিশেষকৈ মাটিবাৰীৰ কাম কাজৰ ক্ষেত্ৰত দেখিবলৈ পোৱা যায় মণ্ডল পৰ্যায়ৰ লোকসকলে যেন টকা নহ'লে একো কামেই নকৰে বা চৰকাৰী বিষয়াসকলক হাতে হাতে টেবুলে টেবুলে টকা নিদিলে কাম নিসিজে গতিকে এতিয়া চৰকাৰে বিশেষ পন্থা অৱলম্বন কৰিছে আপুনি উৎকোচ বিচৰা লোকক মনত ৰাখক আৰু তেওঁলোকৰ বিৰুদ্ধে আপুনি দিব পাৰিব কমপ্লেইন লগে লগে একশ্যন লোৱা হ'ব চৰকাৰে মুকলি কৰা হেল্পলাইন নম্বৰকেইটা 24x7 খোলা থাকে সেই নম্বৰকেইটাত আপুনি ফোন কৰিব পাৰিব অথবা আপুনি এছ এম এছো দিব পাৰিব লগতে আপুনি কমপ্লেইন কৰিবলৈ হ'লে ইমেইল আইডিত ইমেইল বাৰ্তা প্ৰেৰণ কৰিব পাৰিব দুৰ্নীতি নিবাৰক শাখাই মুকলি কৰিছে এইকেইটা হেল্পলাইন নম্বৰ নোট কৰক এতিয়া স্ক্ৰীণত প্লে হৈ আছে এই নম্বৰকেইটা টোল ফ্ৰী নম্বৰ 1800-3453-767 অথবা নিয়ন্ত্ৰণ কক্ষৰ নম্বৰ 0361-246-2295 অথবা আৰক্ষী অধীক্ষকৰ এই দুটা নম্বৰ 6026903481-6026903486 6026903418 অতিৰিক্ত আৰক্ষী অধীক্ষকৰ নম্বৰ অথবা ইমেইল আইডি আমি স্ক্ৰীণত প্লে কৰিব বিচাৰিম সেই ইমেইল আইডিটো আপুনি মনত ৰাখিব complaints.vac@gmail.com অথবা টুইটাৰ হেণ্ডেল DIR VAC Assam এই টুইটাৰ হেণ্ডেলটোত আপুনি টেগ কৰি যিকোনো কথা লিখিব পাৰিব চৰকাৰী বিষয়াৰ বিৰুদ্ধে